হ্যালো এভরিওয়ান, কি খবর? আশা করো সকলে ভালেই থাকে আৰু ভালে থাকক, সুস্থ থাকক, দিনটো সকলে শুভ হোক। মই পূবালি, আজি আকৌ অন্য এটা নতুন ভিডিঅ'ৰ সৈতে পূবালি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আৰু আজিও আপোনালোকৰ মাজত এটা ৰেচিপি লৈ আহিছোঁ। আগতেও এইটো ৰেচিপি মই শ্বেয়াৰ কৰিছোঁ, কিন্তু আজি অলপ বেলেগ ধৰণে বনাম। ছাগলী মাংসৰ ৰেচিপি খাবলৈ বহুত বেছি টেষ্টি হয়। কি দিম কি নিদিম সেইখিনি জানিবৰ কাৰণে আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব লাগিব। আৰু খাই বৈ আজৰি হৈ এঠাইত ফুৰিবলৈ যাম, সেইখিনিও আপোনালোকক দেখাই থাকিম। বঙাইগাঁৱৰ বহুত ধুনীয়া ধুনীয়া জেগা কিছুমান হৈছে আৰু সেই জেগাখিনি নতুনকৈ হৈছে আৰু সেইখিনি চাবলৈ যাম, সেইখিনিও আপোনালোকক দেখাম। আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। সদায় কোৱাৰ দৰে আজিও কৈছোঁ, যিখন আজিসকলে নতুনকৈ চাই আছে সেইসকলে প্লিজ প্লিজ ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব। ঠিক আছে, বলক আৰু টাইম নলৈ আজি ভিডিঅ' ষ্টাৰ্ট কৰি দিওঁ। ছাগলী মাংস বনাবৰ কাৰণে মই এইখিনি ৰেডি কৰি লৈছোঁ। নহৰু, আদা আৰু গৰম মছলা, শুকান জলকীয়া, তাৰপিছত ডাঙৰ চাইজৰ আলু, মাংস আৰু ডাঙৰ চাইজৰ পিঁয়াজ চাৰিটা, তাৰপিছত গেছত এখন কেৰাহী উঠাই তাতে মই তেল দি দিছোঁ আন্দাজমতে। যিমানখিনি লাগে সিমান পৰিমাণে তেল ব্যৱহাৰ কৰিলেই হ'ল। তেল গৰম হৈ অহাৰ পিছতে মই অলপমান চেনি দি দিছোঁ আৰু অলপমান পাঁচফোৰণ দিলোঁ, লগত গোটা জিৰা। তাৰপিছত মই কাটি ৰখা পিঁয়াজখিনি দি দিছোঁ ইয়াতে। পিঁয়াজো কম বেছি কৰিব পাৰিব আপোনালোকে। তাৰপিছত এইখিনি মই গলি যাবৰ কাৰণে অলপমান নিমখ দি দিলোঁ, সোনকালে গলি যায় তেতিয়া পিঁয়াজখিনি তিয়াই থোৱা লৰাই দিছোঁ। এয়া মোৰ পিঁয়াজ ভজা হৈ গ'ল আৰু ইয়াতে মই পিচি ৰখা সেই আদা ৰহুনখিনি দি দিছোঁ। এইখিনি মই পটাত পিচি লৈছিলোঁ আদা ৰহুন। তাৰপিছত মই ইয়াতে জ্বলা দিছোঁ, পিচি ৰখা সেই শুকান জলকীয়াখিনি দিছোঁ, সেইখিনিও মই পটাতে পিচি লৈছোঁ। জ্বলা এইদৰে দিলেও মাংস খাবলৈ বহুত বেছি সোৱাদ হয়। এতিয়া একবাৰ ভালদৰে সকলোখিনি মিক্স কৰি দিছোঁ। মছলা এইখিনি ভালদৰে মিক্স হৈ যোৱাৰ পিছত মই এইখিনি জিৰা, ধনিয়া আৰু হালধি একেলগে ৰাখি দিছিলোঁ বাতিত অলপমান পানী দি। তেতিয়া তেলতে সেই পিঁয়াজখিনিতে সেইখিনি মিশ্ৰণখিনি দি দিছোঁ। মছলাখিনি এইদৰে পানী দি ল'লে মানে মিলিও যায় আৰু খাবলৈও ভাল হয়। জিৰা, ধনিয়া এইবিলাক হালধি আপোনালোকৰ মাংসৰ আন্দাজমতে দিব। এই পুৰা মছলাখিনি ভজা হৈ যোৱাৰ পিছত এতিয়া মই দি দিছোঁ মাংস। এতিয়া ভালদৰে একবাৰ লৰাই দিম মছলাখিনিৰ লগত, মাংসখিনি ভালদৰে মিক্স কৰি দিম। আৰু মই এতিয়া নিমখ দি দিম। নিমখ এতিয়া একেবাৰে দি দিছোঁ, মাংস বহোৱাৰ লগতেই নিমখ দি দিওঁ। আকৌ ভালকৈ মিক্স কৰি দিম। এতিয়া এইদৰে ঢাক মাৰি অলপ টাইম মই হ'বলৈ দিম। মাজে মাজে চাই থাকিব লাগিব। এইদৰে এতিয়া আকৌ একবাৰ লৰাই দিছোঁ। এয়া মাংসৰ পৰা এতিয়া বহি আছে তেল ওলাই গৈছে, মাংসখিনি অলপ ভজা হৈ গৈছে। ইয়াতে মই এতিয়া কাটি ৰখা আলুখিনি ব্যৱহাৰ কৰিম। তাতে আলুখিনি মই দি দিম, যাতে আলুখিনি অলপ সিজি যায়, পিছত দিলে বেয়া লাগিব। সেইকাৰণে এতিয়া এই তেলতেই সিজিবৰ কাৰণে আলুখিনিও দি দিম। আলুখিনি দি আকৌ ঢাক মাৰি দিম, লগত দুখিলা তেজপাত দিব পাহৰিলোঁ, দি দিছোঁ। ভালকৈ মিক্স কৰি দিছোঁ।
साथ छोड़ूंगा ना तेरे पीछे आऊंगा छीन लूंगा या खुदा से मांग लाऊंगा तेरे नाम तक दीरा लिखवाऊंगा मैं तेरा ये या मांगो किनी मोटो मुझे भाजा हुई जो विश्वास मैं इतने आते अलवान पानी दी दिसू আৰু এইখিনি পানী দি মই মাংসখিনি প্ৰথমতে কেৰাহীতেই সিজাই ল'ম বেছি পানী নিদিওঁ অলপমানে পানী দি পিনে মই কেৰাহীতে পূৰা সিজাই ল'ম এতিয়া অলপমান এই পানীখিনি শুকাই যোৱালৈকে মাংসখিনি মই সিজাই ল'ম কেৰাহীত তাৰপিছত চাই থাকিব মই কি কৰিম আৰু অকণমান পানী ব্যৱহাৰ কৰি দিছোঁ এতিয়া মই এইখিনি ঢাক মাৰি থৈ দিম আৰু পানীখিনি একদম শুকাই যাবলৈ দিম এইয়া ফাৰ্ষ্টত দিয়া পানীখিনি একদম শুকাই গ'ল মাংসত বহি আছে ধুনীয়াকৈ শুকাই গৈছে সেইখিনি পানী একেবাৰে শুকাই যাব দিওঁ তাৰপিছত এতিয়া মই আকৌ পানী ব্যৱহাৰ কৰি এতিয়া মই এতিয়া মাংসখিনি কুকাৰত দি দিম আৰু কুকাৰত মই চাৰিটা চিটি চাৰিটা বা তিনিটা মাৰিলেও হ'ব চিটি মাৰিবৰ কাৰণে বহাই দিম কুকাৰ চিটি মৰা হোৱাৰ পিছত মই মাংসখিনি আকৌ বাকী কেৰাহীত দি দিলোঁ কাৰণ কুকাৰত পানীটো নুশুকায় তাৰপিছত গৰম মছলা এড কৰিলোঁ পিচি ৰখা গৰম মছলাখিনি এয়া মাংস মোৰ উতলি আছে অলপ টাইম উতলিবলৈ দিব লাগে আকৌ গেছত কুকাৰত চিটি মৰাৰ পিছত তেতিয়া খাবলৈও ভাল হয় মাংসখিনি কাৰণ কুকাৰত পানীটো শুকাই নাযায় সেইকাৰণে ইয়াতে অকণমান গৰম মছলাটো শেষত দি উতলিবলৈ দিব লাগে এতিয়া দি দিম মই ধনিয়া পাত আৰু মই কিন্তু 5 মিনিটমান উতলাইছোঁ তাৰপিছতে ধনিয়া পাত দিছোঁ এতিয়া মই গেছ অফ কৰি দিম মাংস মোৰ প্ৰায় হৈ গৈছে এয়া চাওক মোৰ মাংস প্ৰায় ৰেডি হৈ গৈছে দেখিছেনে কি ধুনীয়া কালাৰ আহিছে মই কিন্তু একো ৰেড চিলি পাউডাৰটো ব্যৱহাৰ নাই কৰা তথাপিতো বহুত ধুনীয়া কালাৰ আহিছে এয়া চাওক খাবলৈ মন গৈছেনে বাৰু দেখি এইখন মোৰ থালি ৰেডি হৈ গ'ল মানে মাংস আৰু লাও দি গৰৈ মাছ ভাত সেয়েদি আজি খাম দেখি খাবলৈ মন গৈছেনে মোৰ কিন্তু একদম ৰখিবলৈ সময় নাই আৰু এতিয়া এতিয়া খাবহে লাগে ঠিক আছে মই এতিয়ালৈ খাই লওঁ হেল্ল' এভৰিৱান খাই বৈ আজৰি হৈ এয়া আমি অলপ ওলাই আহিলোঁ সেইদিনা আগতো এটা ব্লগত কৈছিলোঁ অলপ ফুৰিবলৈ আহিম বুলি তাৰপিছত সেইদিনা ৰ'বা সেইদিনা অহা নহ'ল আজি আহিলোঁ এই দেখক কিবা মটৰ গাদ্দা বুলি কয় আৰু এইটো এই পুখুৰীটোতে আমাৰ দেৱী বিসৰ্জন দিয়ে এইটোতে দেৱী হেৰি হয় চৰ্ট পূজা হয় আৰু এইডোখৰ সেইদিনাখনি হিমন্ত বিশ্ব শৰ্মাই এইখিনি উদ্বোধন কৰি থৈ গৈছে নতুনকৈ বনাইছে এইদৰে লাইট দি আছে ভাল লাগে সন্ধ্যা সময়ত খোজকাঢ়িবলৈ আহিবলৈ বহুত মানুহ এই আমিও আহিছোঁ গোটেইকেইটা জানো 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 সাথ চলনাই কসম তুমে কসম আকে মিলনা ইহি এক জা হে ভলে দো বদন জুদা মেরি আগে হমেশা হি রহনা কভি না কে তুমি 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 তু
तेरी खातिर तड़पे पहले से ही क्या उसे तड़पाना ओ जालिमा जो तेरे इश्क में जो क्लॉक टावर नतुन के तो बनाले या एबार मैं तो इस समय ही उद्घाटन कर रही हूँ इसे ये तो सब प्यारती बहुत भल लगे देखने बोले अमी वहीं से सब बोले জায়গাত এনেকুৱা ধুনীয়া চাবলগীয়া কিছুমান বস্তু হলে চাগে ভালো লাগে বেলেগ কোনোবা আহিলেও দেখাব পৰা হয় আমি মধ্যতে ওলাই অহা এতিয়া ৰাতিয়ে হ'ল চাই এটা খাম আছিলোঁ চানডে বস্তুবিলাক বন্ধ হয় কিবা কিবি ঠাণ্ডা বতৰ ঘুগুনি খাব মন গৈছে ফুচকা খাব মন গৈছে যদি পাওঁ ৰাস্তাত খাম খাই মেলি আৰু যামগৈ